চাওক, জিলা এবাৰ ঘোষণা কৰি কোনো ৰাজনৈতিক দলৰ স্বাৰ্থৰ কাৰণে তাক আকৌ বাদ দিয়াটো, বাতিল কৰাটো কেতিয়াও ভাল কথা হ'ব নোৱাৰে। চাৰি যি জিলা মানুহে পাইছিল তাক লৈ আনন্দ প্ৰকাশ কৰিছিল, চৰকাৰক ধন্যবাদ দিছিল, কিন্তু যেতিয়া বাতিল কৰিছে সেই চাৰিখন জিলাৰ সকলো মানুহে মনত দুখ পাইছে। আজি চৰকাৰক সকলো ঠাইতে আপোনালোকে দেখিছে ধিক্কাৰ দিছে। গতিকে চৰকাৰৰ এনেকুৱা সিদ্ধান্ত কেতিয়াও গঠনমূলক সিদ্ধান্ত হ'ব নোৱাৰে। আমি অসম প্ৰদেশ কংগ্ৰেছ কমিটি ইয়াৰ বিৰোধিতা কৰিছোঁ আৰু এনেকুৱা কাৰ্য চৰকাৰে যাতে পৰৱৰ্তী সময়ত নকৰে তাৰ কাৰণেও চৰকাৰক আমি সকীয়াই দিছোঁ। চব ডেলিমিটেশ্যন বিজেপি চৰকাৰে, কেন্দ্ৰত বিজেপি চৰকাৰ, অসমত বিজেপি চৰকাৰ, ডেলিমিটেশ্যন প্ৰক্ৰিয়া এটা সাংবিধানিক এটা নীতি নিৰ্দেশন। আমাৰ সংবিধানতে আছে এনেকুৱা ডেলিমিটেশ্যন হ'ব লাগে। কিন্তু বিজেপিৰ প্ৰতি আমাৰ সন্দেহ, কাৰণ বিজেপিয়ে যেনেকৈ আপোনালোকে দেখিছে বিভিন্ন সন্থাসমূহকে তেওঁলোকে ব্যৱহাৰ কৰে, গতিকে ডেলিমিটেশ্যন প্ৰক্ৰিয়া যদি সাংবিধানিক মতে হয় তাত আমাৰ ক'বলগীয়া নাই। কিন্তু ডেলিমিটেশ্যন আয়োগক যদি এই চৰকাৰখনে বিপথে পৰিচালিত কৰে, তেওঁলোকৰ ৰাজনৈতিক লাভালাভৰ বাবে তেওঁলোকক যদি তেওঁলোকে পৰিচালিত কৰে, নিশ্চিতভাৱে সেই অসমৰ বাবে ভাল নহ'ব। গতিকে আহক, সময় আহক, তেওঁলোকে এতিয়ালৈকে কাম আৰম্ভ কৰা নাই। যদি তেওঁলোকে বক্ৰ পথেৰে ডেলিমিটেশ্যনক গতি কৰায়, নিশ্চিতভাৱে অসম প্ৰদেশ কংগ্ৰেছ কমিটিয়ে তাক হেঙাৰ হৈ থিয় দিব, আমি তাত তীব্ৰ প্ৰতিবাদ জনাম। তেখেতে কথাতে বটা পায়, কথাতে কটা যায়, বা কথাতেই নিজৰ পৰিচয়। যেনেকৈ দুপাততেই আমি গছ এটা দুপাততেই সেই গছৰ চিন আমি জানো। গতিকে শ্বেৰমান আলী আহমেদ ডাঙৰীয়াই বৰ্তমান কংগ্ৰেছক টাৰ্গেট কৰি যিসমূহ কথা কৈ আছে, তাৰপিছতে অসমৰ সকলো মানুহ জানে যে তেখেতে কংগ্ৰেছৰ লগত নহয়, গোপনে কাৰোবাৰ লগত প্ৰেম কৰি আছে। আৰু আমি ইতিমধ্যে কংগ্ৰেছ দলৰ পৰা তেখেতক স্পষ্টীকৰণ বিচাৰি সকচ দিছিলোঁ। তেখেতে যি ধৰণে কংগ্ৰেছৰ সংবিধানক মান্য কৰি যিখিনি কৰিব লাগিছিল তেখেতে কৰা নাই। গতিকে আমি তেখেতক ইতিমধ্যে কংগ্ৰেছ দলৰ পৰা আমি নিলম্বন কৰিছোঁ। আৰু যিহেতু আমাৰ দলৰ পৰা কংগ্ৰেছৰ হাতৰ ছবিতে তেখেতক বাগবৰৰ ৰাইজে ভোট দিছিল, কংগ্ৰেছৰ হাতৰ ছবিতে বাগবৰৰ ৰাইজে ভোট দি তেখেতক বিধায়ক বনাইছিল। গতিকে সেই হিচাপে তেওঁ কংগ্ৰেছৰ দলক সন্মানটো জনাব লাগিছিল, কিন্তু তেখেতৰ পৰা কংগ্ৰেছ দলে সেইখিনি সন্মান পোৱা নাই। গতিকে তাৰ কাৰণে আমাৰ দলে যিখিনি ব্যৱস্থা ল'ব লাগে লৈ আছে। মই তেখেতক আহ্বান জনাম, তেখেতে কংগ্ৰেছ দলকেই হওক বা আন মানুহক হওক, কংগ্ৰেছ দল আৰু অসমৰ ৰাইজক পৰামৰ্শ দিয়াৰ আগতে শ্বেৰমান আলী আহমেদ ডাঙৰীয়াই নিজকে পৰামৰ্শ দিয়ক, নিজে সংশোধন হওক তেখেতে কি কি জীৱনত ভুল কাম কৰিছে, তেখেতে আনৰ ভুলবোৰ দেখে, তেখেতৰ ভুলবোৰটো তেখেতে নেদেখে। গতিকে এবাৰ তেখেতক মই আহ্বান জনাইছোঁ আপোনালোকৰ জৰিয়তে, তেখেতৰো কিবা ভুল আছে নেকি এবাৰ তেখেতে চিন্তা কৰকচোন। উচ্ছেদৰ আমি বিৰোধিতা, কোনো ভূমিহীন লোকক উচ্ছেদ কৰাৰ আগতে তেওঁলোকক বিকল্প, তেওঁলোকক আশ্ৰয় দিব লাগে, তেওঁলোকক ভূমি দিব লাগে। এই চৰকাৰ দেখিছে আপোনালোকে উচ্ছেদৰ ক্ষেত্ৰত তেওঁলোকে যথেষ্ট গৰম। এই চৰকাৰখনে যিটো নিয়ম নীতিত উচ্ছেদ চলাব লাগে উচ্ছেদ নচলায়। আজি তেওঁলোকৰ ক্ষমতা আছে, ক্ষমতা দেখুৱাইছে, পুলিচৰ লাঠি, পুলিচৰ বন্দুক দেখুৱাই তেওঁলোকে ৰাইজক ভয় ভয় উচ্ছেদ কৰি আছে। আমি উচ্ছেদৰ বিৰোধিতা কৰোঁ, ভূমিহীন লোকক উচ্ছেদ দিব লাগে। আজি বাগবৰত উচ্ছেদ কৰিছোঁ, এই চৰকাৰখনৰ হাতত খবৰ আছেনে যে বাগবৰত ব্ৰহ্মপুত্ৰ নদীয়ে কিমান মানুহক গৃহহীন কৰিছে, কিমান মানুহৰ হাজাৰ হাজাৰ বিঘা মাটি ব্ৰহ্মপুত্ৰ নদীৰ বুকুত আছে, সেই মানুহসমূহ ক'ত আছে এবাৰ এই চৰকাৰখনে খবৰ লৈছেনে? গতিকে সেই খবৰবোৰ নলৈ যি উচ্ছেদ কাৰ্য কৰিছে অমানৱীয়, এই উচ্ছেদ কাৰ্য কেতিয়াও সমৰ্থনযোগ্য নহয়। গতিকে এই উচ্ছেদৰ আমি বিৰোধ আগৰ পৰাই কৰি আছোঁ, এতিয়াও কৰি যাম। হয়, ভূমিহীন লোকক ভূমি দিয়ক, ভূমিহীন লোকক ভূমি দি তেওঁলোকে উচ্ছেদ কৰক, তাক শান্তিৰে কৰক, তাক উচ্ছেদ কৰিবই নালাগে। মানুহৰ লগত তেওঁলোকে চৰকাৰে আলাপ আলোচনাৰ মাজেৰে কোনো চৰকাৰী মাটি যদি মুক্ত কৰিব লাগে, আলাপ আলোচনাৰ মাজেৰে কৰিব লাগে, সকলো এৰি দিব। কিন্তু এই বুলডোজাৰ লগাই, বাহুবল দেখুৱাই চৰকাৰে যে কৰি আছে, ইয়াৰ ফল আহি থকা দিনত ভোগ কৰিব।